আজি একে বহুত দিনৰ মূৰত তহঁতৰ লগত কৈছো দে ঐ দেহি একে চম্পা তো কোনে খাৰাপ পাই হৈছিয়া দেখা নাপাওঁ মানে মই ঘৰৰ পৰা আহে সময় নাপাওঁ এ বহুত কামে আহিলা কৈছো এটা কাম কৰোঁ দে ঐ ভেংগিলা কি হে আজি নহ'লে লবক টেঙা এটা খাওঁ দে কি অ বঢ়িয়া আইডিয়া দিছা তহঁতে কি কৰিবি খাব পাৰি দে অ খাওঁ দে পিছে খাওঁ দে মানে এই আমাৰ ঠগুহাটৰ বস্তিত বহুত লবক টেঙা আছে দিনাখনে পাত কাটা যাওঁতে পাইছি দেখা দেখিছা এই চম্পা এজন আমি একোৱে নাজানো কি মানুহ হৈ ভেংগিলা খাব যাওঁ ভাল লাগে যাওঁ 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 উহ ৰাম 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 মোৰ ৰবাব টেঙাকেইটা চেচ কলা হয় কোনোবাই খাই খাই কেৰকোৱাই কুচিটো কুচিয়ে এই মানুহ আহি মোৰ ৰবাব টেঙাৰ হে পাৱ আহি ধুনীয়া ৰবাব টেঙা পাইছিতো ৰসবাপেকে আজি লুকেই থাকোঁ কোনোবা নিশ্চয় আহিবয়ে খাবা নেকি ৰস চিনি পোৱা নাহে ঠগক আজি দি আছো মচলা ইমান পগল আৰু দেখো দেখা দেখি নাই আজি নাইভুৱে নেকি টেঙা খাবা আপত্তি কৰিব লাগে নেকি মই যাই আছো চাই থাক মই টেঙা পাৰি আছো দেই আমি খাম তহঁতে খাব একো নাই আহিলে দেখা দেখি দছ তোমাক খাম আমি ছমাহে দিম দে ঠগৰ নাই মাইকী নামত ধৰিব নোৱাৰি ৰাজা আছো মই তহঁতৰ ঘৰত দি আছো বাপে এটা হাকিম যাই চোৰ বাইছে আমা টেঙা তিনিটা আলে মো টেঙা তিনিটা ওচৰতে বিয়া দিছো না কৰিবা চিন্তা আহে বনিহাত আমাৰ ইয়াত চেহাকে নাই দে এইফালে আহা এই বনিহাত আহে ফল্লাটো গছৰ তলত ওলাই দিয়া এইবিলাক তেওঁ বনিহাত কোটবালৈকে আৰম্ভ কৰ কিমান দিনৰ মূৰত তহঁতক লগ পাইছো আজি লবত টেঙা পেট ভৰাই খাম খাবি দেৱে আনা নাই নেকি আৰু এ মই আনবাই নহ'লে অকণে আনে অমিতা আমি নাই আনে আম পকা পকা লবত টেঙা পেট ভৰাই খাম ঐ মা এৰো বেলেগ গান গাওঁ এ চম্পাতাই এ বনিহাত অলপমান সোনকাল কৰচোন এ মোৰ ঘৰত আকৌ মায়ে গালি পাৰিব ছাগলী পানী খোৱাবা আছে কিমান কাম তেওঁ যি তহঁতৰ লগত আহিছোঁ মই টেঙা খাবা এই ৰ'বা দেই কোনোবাই ফোন কৰিছে মোক
ওই আই মা কালাই কা কালা মা কেও ফোন কইছে ওই আই কুমা বলে তেও ফোন কইছে ইনু দেও আছে নি ওই তাকে তো বেলে বস্তু এ যা কত সাথে তুমি কেন কা ফোন কইছা মানে না আমার লোক কেজনের লোক তেঙ্গা খাবাই ভালো নাকি হবয়ে জানব কি বাদে তুমি হব মই পিস বেলা লোক টিম নহয় তোমাক লাজ নকৰে হব টিম দিপিয়া কি জি বিচাৰা হব দে ইহঁতে কালি পাবতো তোমাৰ মনে মনে কথা পাতি আছো তোমাৰ লগত এ মায়ে জানা তোমাৰ কথা কৈয়ে আছে মোক কলে বিয়া দিবহে বোলে মোৰ যে কিমান ভাল লাগিছে হ'ব দে হ'ব দে যাম দে অলপ পিছত ফোন কৰিবি আছোঁ ইমান যে খং আইলা বসো হ'ব হ'ব জিভা পানী পৰি গৈছে এনেকৈ ৰৈ থাকিব পাৰি নেকি আমাৰ বস্তি জিভা পানী বকো জানো হানি দিয়া মাঘৰ বিহুত মাংস খোৱা হেন পাইছোঁ দেহি কি ধুনীয়া লাগছে বাবা এনেকৈ আকৌ লগৰ লগত খোৱা মজাই বেলেগ আমি যদি এটা ইনষ্টাগ্ৰামত ভিডিঅ' কৰিলোঁ হয় বৰ ভাইৰেল হ'ল হয় নালাগে পাৰি মোৰ বয়ফ্ৰেণ্ডে গালিয়ে দিব বয়ফ্ৰেণ্ডডাল এই ৰ'বাচোন দেই মোৰ অলপ ফোন আহিছে দেই তোমালোক খোৱাচোন এই ধৰণকে ফোন অহা বাকীয়ে নাই আজি এইকে ফোন অহায়ে বন দেহা তুমি মিয়ালে কি আহিব লাগে তোমাৰ দাঁতকেইটা লেতেৰা হৈছে দেই দেহা আৰু লগৰকেইটাই মোক কালিয়ে পাৰি আছে তুমি ইয়ালৈ অহাৰ কাৰণে গম পোৱা নাই কিন্তু তুমি ইমান মৰম মোৰে মন মিলিছে আমি ভাল পাইছো কেনেকে মিঠা কৰিব লাগে এইটো কিজানি দুটামান চলি বাপকে মনে পানে দিলে এৰি ভাল পাই তেওঁ এতিয়া আহিছে না মই টেঙা খোৱা জেগাত লাগি বিচাৰি লিখিত নাথাকে বাজি যাৱা মোৰ টেঙা গাছৰ পৰা চুৰ কৰি আনি তহঁতে টেঙা খাই আছা তহঁতৰ উৎঘাত নাই নিজৰ ঘৰৰ পৰা খাবা লাগি বেলেগত টেঙা চুৰ কৰি খাইছা আহি তহঁতে নন্দী টিন হয়নে তই ধ্ৰুৱ টিন হয়নে আৰু তই তই মহান টিন হয়নে আৰু ইয়াক মই কি বুলি ক'ম এ থাকক কি থাকো ঐ তই কিন্তু এয়া টেঙা লেখা নাই দেই তোৰ ঘৰৰ টেঙা বুলি এনেকুৱা ব্যৱহাৰ নকবি মই বয়ফ্ৰেণ্ডক ফোন কৰি দিম কিন্তু তোৰ বয়ফ্ৰেণ্ড আহিলেও হওক চৈধ্য গোষ্ঠী আহিলেও হওক অমুক একো কৰিব নোৱাৰে হা বেলেগত টেঙা চুৰ কৰি খাব আছে তহঁতে মাৰি দিম তাৰ পৰা হ'ব বুলি কৈছো ৰে দ্বিতীয় দিনে যাবি মোৰ টেঙা গাছত গলফৰা কৰি দিম বুলি কৈছো নেদা নহয় বেটা এনেকে চুৰ কৰি আনি শেষ কৰিম